ভাৰতত দিনক দিনে বৃদ্ধি পাইছে কৰোণাৰ সংহাৰ। অভিলেখ গঢ়িছে কৰোণা আক্ৰান্তৰ সংখ্যাই। বিগত 24 ঘণ্টাত ভাৰতত নতুনকৈ আক্ৰান্ত হ'ল 27,114 জন। এটা দিনত কৰোণাত আক্ৰান্ত হৈ মৃত্যু হ'ল 519 জনৰ। ইতিমধ্যে ভাৰতত 8,00,000 অতিক্ৰম কৰিলে কৰোণা আক্ৰান্তৰ সংখ্যাই। এই পৰ্যন্ত ভাৰতত আক্ৰান্ত হৈছে 822,674 জন, মৃত্যু হৈছে 22,152 জনৰ। অৱশ্যে বৰ্তমানলৈকে কৰোণাৰ পৰা ভাৰতত সুস্থ হৈ উঠিছে 516,307 জন, কিন্তু এতিয়াও চিকিৎসাধীন হৈ আছে 283,837 জন। ভাৰতত মহাৰাষ্ট্ৰতে 2,00,000 অতিক্ৰম কৰিলে কৰোণা আক্ৰান্তৰ সংখ্যাই। মহাৰাষ্ট্ৰত এই পৰ্যন্ত আক্ৰান্ত হৈছে 238,461 জন, মৃত্যু হৈছে 9,893 জনৰ। তামিলনাডুত আক্ৰান্ত হৈছে 130,261 জন আৰু মৃত্যু হৈছে 1,829 জনৰ। দিল্লীত আক্ৰান্ত হৈছে 109,140 জন। গুজৰাটত আক্ৰান্ত হৈছে 40,155 জন। অসমতো আৰম্ভ হৈছে কৰোণাৰ দ্ৰুত সংক্ৰমণ। অসমত এই পৰ্যন্ত আক্ৰান্ত হৈছে 15,537 জন, মৃত্যু হৈছে 35 জনৰ। দিনক দিনে ভাৰতত অতি দ্ৰুতগতিত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কৰোণা আক্ৰান্তৰ সংখ্যা। বিভিন্ন সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিও এতিয়াও ভাৰতত অপ্ৰতিৰোধ্য গতিত বৃদ্ধি পাই আছে আক্ৰান্তৰ সংখ্যা।